নমস্কাৰ বন্ধু বান্ধৱীসকল, আসাম জিকি আসামী চেনেললৈ স্বাগতম জনাইছো। অসমৰ আহি থকা স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ লৈছো। আশা কৰোঁ সকলোৱে ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু আমাৰ চেনেললৈ যিসকলে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো অল কৰি দিব। আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰাপ্ত বয়স্কৰ লোকৰ লোহিত কণিকাৰ সংখ্যা কিমান? উত্তৰ 50 লাখ। নেক্সট প্ৰশ্ন, মেৰুদণ্ডী প্ৰাণীৰ বৃদ্ধি নিয়ন্ত্ৰণকাৰী হৰ্মনটিৰ নাম কি? উত্তৰ চোমাটোট্ৰফিন। নেক্সট প্ৰশ্ন, ক্ৰমজমত থকা ডি এন এৰ সম্পূৰ্ণ নাম কি? উত্তৰ ডি অক্ৰিব নিউক্লিক এচিড। নেক্সট প্ৰশ্ন, হাড়ৰ বাহিৰৰ ফালে থকা আৱৰণক কি বোলে? উত্তৰ পেৰিঅ'ষ্টিয়াম। নেক্সট প্ৰশ্ন, এজন প্ৰাপ্তবয়স্ক মানুহে স্বাভাৱিক অৱস্থাত 1 মিনিটত কিমানবাৰ শ্বাস ক্ৰিয়া চলায়? উত্তৰ 18 বাৰ। নেক্সট প্ৰশ্ন, শ্বাসনত অংশগ্ৰহণ নকৰা বায়ুক কি বোলে? উত্তৰ নিষ্ক্ৰিয় বায়ু বোলা হয়। নেক্সট প্ৰশ্ন, কোনবিধ হৰমোনে পাকস্থলীৰ ক্ৰিয়া নিয়ন্ত্ৰণ কৰে? উত্তৰ গেষ্ট্ৰিনে। নেক্সট প্ৰশ্ন, প্ৰাণী শ্বাসক্ৰিয়াত কিহে সহায় কৰে? উত্তৰ মাইট'ক্ৰণ্ডিয়াই। নেক্সট প্ৰশ্ন, মানুহৰ হাড়ত কোনবিধ পদাৰ্থ সঞ্চিত হৈ থাকে? উত্তৰ কেলছিয়াম। নেক্সট প্ৰশ্ন, অতিৰিক্ত পৰিশ্ৰমৰ ফলত পেশী কলাত কি এচিড সঞ্চিত হয়? উত্তৰ লেক্টিক এচিড। নেক্সট প্ৰশ্ন, মানৱ দেহত বৃদ্ধিৰ ভাগ কেইটা? উত্তৰ 5টা। নেক্সট প্ৰশ্ন, তেজৰ চাপ জুখিবলৈ কি আহিলা ব্যৱহাৰ কৰা হয়? উত্তৰ স্ফিগমেমিটাৰ। নেক্সট প্ৰশ্ন, লালটিত থকা উৎসেচকটোৰ নাম কি? উত্তৰ টায়ালিন। নেক্সট প্ৰশ্ন, সৰ্ববৃহৎ অন্তঃস্বায়ী গ্ৰন্থিটোৰ নাম কি? উত্তৰ ডি এ এন এ। নেক্সট প্ৰশ্ন, শৰীৰৰ কোনটো অংগক আদমৰ আপেল বুলিও কোৱা হয়? উত্তৰ লেৰিঅ'ছ বা স্বৰযন্ত্ৰ। নেক্সট প্ৰশ্ন, মানুহৰ দেহৰ কোনটো অংগ গোটেই জীৱন জুৰি নিৰৱিচ্ছিন্নভাৱে বৃদ্ধি হৈ থাকে? উত্তৰ চকুৰ লেন্স।